লাখে লাখে টকা 1 লাখ 2 লাখ নহয় 15 লাখকৈ টকা ওলাইছে ড্ৰাগছ মাফিয়াৰ ঘৰত আৰক্ষী অভিযান অব্যাহত ৰাখিছে ইজি মানিৰ সন্ধানত বহু যুৱ আৰু কিশোৰ সাম এতিয়া ড্ৰাগছ ব্যৱসায়ৰ সৈতে জড়িত হৈ পৰিছে আৰু বহু ব্যৱসায়ীৰ বিৰুদ্ধে ইতিমধ্যে আৰক্ষী অভিযান অব্যাহত ৰাখিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত ড্ৰাগছ মাফিয়াৰ ঘৰত শেহতীয়াকৈ অভিযান চলাই লাখে লাখে টকা উদ্ধাৰ কৰিছে আৰক্ষীয়ে আৰক্ষীয়ে ইয়াৰ পাছত এই তদন্ত অব্যাহত ৰাখিছে ড্ৰাগছ মাফিয়াৰ ঘৰত ওলাইছে লাখে লাখে টকা ৰঙিয়াত সংঘটিত হৈছে এই ঘটনা লাখে লাখে টকা উদ্ধাৰ কৰা হৈছে ড্ৰাগছ মাফিয়াৰ ঘৰৰ পৰা আৰক্ষীয়ে 13,50,000 নগদ ধন উদ্ধাৰ কৰিছে আৰু বহু সামগ্ৰী জব্দ কৰা হৈছে কুখ্যাত ড্ৰাগছ মাফিয়া নজিবুল হকৰ ঘৰত চলোৱা হৈছিল বিশেষ অভিযান উদ্ধাৰ কৰা হৈছে ড্ৰাগছ বহু টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে লগতে নগদ 13,50,000 টকা আৰক্ষীয়ে জব্দ কৰিছে বুলি আমি জানিব পাৰিছোঁ ৰঙিয়াত শেহতীয়াকৈ আৰক্ষীৰ এটা বিশাল দল ৰাওনা হৈছিল অভিযান চলোৱা হৈছিল ড্ৰাগছ মাফিয়াৰ ঘৰত নলবাৰী আৰু ৰঙিয়া আৰক্ষীৰ গোপন অভিযানত উদ্ধাৰ কৰা হৈছে টকাসহ ড্ৰাগছ ইয়াৰ পাছতেই আৰক্ষীয়ে বিভিন্ন ঠাইত অভিযান আৰম্ভ কৰিছে ড্ৰাগছ মাফিয়াগৰাকীৰ ভাষ্যৰ ভিত্তিত অভিযান ইতিমধ্যে আৰম্ভ হৈছে নামনি অসমৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ ঘাটি আছে বুলি জানিব পৰা গৈছে ড্ৰাগছ মাফিয়া ৰঙিয়াৰ তেতেলিগুৰিৰ নজিবুল হক সম্প্ৰতি আৰক্ষীৰ জালত আছে আৰু নজিবুলৰ ভাষ্যৰ ভিত্তিত বিভিন্ন ঠাইত পুনৰ অভিযান চলোৱা হৈছে পূৰ্বেও আৰক্ষীয়ে কেইবাবাৰো আটক কৰিছিল কুখ্যাত ড্ৰাগছ মাফিয়া নজিবুল হকক ৰাজ্যৰ প্ৰতিটো প্ৰান্তত ড্ৰাগছৰ বিৰুদ্ধে অভিযান আৰক্ষীয়ে অব্যাহত ৰাখিছে আৰু ইয়াৰ মাজতে শেহতীয়া খবৰ এয়া ফাৰ্ষ্ট ভিজুৱেলছ দেখুৱাইছো টাইম এইটৰ দৰ্শকক দেখিবলৈ পাইছে এইসমূহ নগদ ধন 13,50,000 টকা আছে এই নগদ ধনসমূহত লগতে বহু মূল্যৰ ড্ৰাগছ জব্দ কৰা হৈছে এগৰাকী নজিবুল হক বৰ্তমান আৰক্ষীৰ জিম্মাত আৰু নজিবুল হকৰ ভাষ্যৰ ভিত্তিত নামনি অসমৰ বিভিন্ন প্ৰান্তত এতিয়া ড্ৰাগছ বিৰোধী অভিযান আৰম্ভ কৰা হৈছে যিহেতু ড্ৰাগছৰ বহুকেইটা ঘাটি নজিবুল হকৰ নেতৃত্বত নামনি অসমত চলি আছিল বুলি আৰক্ষীয়ে জানিবলৈ দিছে নলবাৰী আৰু ৰঙিয়া আৰক্ষীয়ে গোপনভাৱে অভিযান চলাই উদ্ধাৰ কৰিছে এইসমূহ টকা জব্দ কৰা হৈছে ড্ৰাগছ লগতে এইগৰাকী নজিবুল হকক জিম্মাত লৈছে আৰক্ষীয়ে ড্ৰাগছ মাফিয়াৰ ঘৰত এইদৰে লাখে লাখে টকা উদ্ধাৰ হোৱাৰ পাছতেই আৰক্ষীয়ে সদৰি কৰিছে যে ড্ৰাগছৰ বেহা ড্ৰাগছৰ এই ৰমৰমীয়া ঘাটিসমূহ কিমান দূৰলৈকে শিপাইছে ইজি মানিৰ সন্ধানত এইদৰে বহু যুৱচাম কিশোৰ মহিলাসকলো এতিয়া ড্ৰাগছৰ ৰমৰমীয়া বেহাৰ লগত জড়িত হৈ পৰা দেখিবলৈ পোৱা গৈছে উজনি নামনি মধ্য অসম সকলোতে এতিয়া ড্ৰাগছৰ ঘাটি নামনি অসমত চলোৱা শেহতীয়া অভিযানৰ এই দৃশ্য এই মুহূৰ্তত আপুনি দেখিবলৈ পাইছে নলবাৰী আৰু ৰঙিয়া আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাই এইসমূহ নগদ ধন জব্দ কৰিছে এগৰাকী নজিবুল হক আৰক্ষীৰ জিম্মাত আছে বৰ্তমান নজিবুল হকক জেৰা চলাই আৰক্ষীয়ে যি ভাষ্য তেওঁৰ পৰা সংগ্ৰহ কৰিছে সেই ভাষ্যৰ ভিত্তিত নামনিৰ বিভিন্ন প্ৰান্তত পুনৰ অভিযান চলোৱা হৈছে বুলি জানিব পৰা গৈছে যিহেতু ড্ৰাগছৰ বহুকেইটা ঘাটি নলবাৰীৰ বিভিন্ন প্ৰান্তত আছিল ৰঙিয়াৰ বিভিন্ন প্ৰান্তত ঘাটি আছে বুলি জানিব পৰা গৈছে নামনি অসমৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ ৰমৰমীয়া বেহা অব্যাহত আছে আমি উজনি অসমৰ দৃশ্য দেখুৱাইছিলোঁ ডিব্ৰুগড়ত ভয়ংকৰ হাৰত ড্ৰাগছৰ বেহা কিদৰে বৃদ্ধি পাইছিল বহু যুৱ ইতিমধ্যে ধ্বংসৰ গৰাহত মধ্য অসমতো ড্ৰাগছৰ ঘাটি অব্যাহত আছে বিভিন্ন সময়ত মহিলাসকল ড্ৰাগছৰ সৈতে জড়িত হৈ পৰা দেখিবলৈ পোৱা গৈছিল আৰু এইগৰাকী নজিবুল হক বৰ্তমান আৰক্ষীৰ জিম্মাত নগদ 13,50,000 টকা আৰক্ষীয়ে জব্দ কৰিছে বহু মূল্যৰ ড্ৰাগছ জব্দ কৰা হৈছে এইগৰাকী নজিবুল হকক বৰ্তমান জিম্মাত লৈছে আৰক্ষীয়ে আৰু এইসমূহ টকা ড্ৰাগছ জব্দ কৰা হৈছে এতিয়ালৈকে বৰ্তমান তদন্ত চলি আছে পিছত গম পোৱা যাব আপোনালোকক জনোৱা হ'ব